নমস্কাৰ দাদা বাইদেউ, বন্ধু বান্ধৱীসকল। পাব্লিকে ডিমাণ্ড কৰিছে চ' অসমীয়াত ভিডিঅ'টো বনাবলৈ, চ' মই অসমীয়াতে বনালোঁ ভিডিঅ'টো। চ' আজি 25 তাৰিখ হয় মাৰ্চৰ, তো DE আসাম গ্ৰেড 3-4ৰ ৰিজাল্ট দিয়াৰ কথা আছিলে, জুনিয়ৰ এছিষ্টেণ্ট আৰু গ্ৰেড 4ৰ ৰিজাল্ট দিয়াৰ কথা আছিলে। চ' আজিতো লকডাউন হিচাপে আপোনালোকে গমে পায় 21 দিনৰ কাৰণে লকডাউন। চ' দেশৰ যোনটো পৰিস্থিতি, এতিয়ানো ক'ত ৰিজাল্ট দিব, চব বন্ধ কৰি ৰাখি থোৱা হৈছে। চ' এতিয়ালৈকে মই আপোনাক সেই যোনটো আজি দিয়া কথা আছিলে ৰিজাল্টটো, এতিয়ালৈকে তাক 25 তাৰিখ হিচাপত আজি দিয়া কথা আছিলে কিন্তু নিদিলে। চাওক এতিয়া আছে লিখা ৰিজাল্ট ৰিলিজ ডেট মাৰ্চ মাহ। চ' আশা কৰিছোঁ ৰিজাল্ট মাৰ্চ মাহলৈকে দিয়া কথা আছিল কিন্তু এতিয়া নিদিব চাগে। চ' ভিডিঅ'টো মই 25 তাৰিখে বনোৱাৰ কথা কৈ ভাবিছিলোঁ, চ' সেইকাৰণে বনালোঁ। চবে কমেণ্টত দি আছিলে, তাৰ কাৰণে ভিডিঅ'টো মই বনাই দিলোঁ। চ' আপোনালোকে আশা কৰিছে, আশা ৰাখক, ৰিজাল্টটো সোনকালে পাই যাব। আৰু চবে প্ৰাৰ্থনা কৰক কৰোণা ভাইৰাছটো ভাল হয়, দেশৰ পৰা আঁতৰি যায়। তো তাকে আমি আশা কৰোঁ, পিছত দেখা যাব কি হয়। চ' যেতিয়া কিবা এটা নটিফিকেশ্যন আহিব এই DE আসাম গ্ৰেড 3-4ৰ জুনিয়ৰ এছিষ্টেণ্ট আৰু গ্ৰেড 4ৰ, তেতিয়া মই এটা ভিডিঅ' বনাই দিম। যেতিয়া ৰিলিজ দিয়াৰ 2 দিন বা 1 দিন আগতে মই এটা ভিডিঅ' বনাই কেনে দি দিম। আপোনালোকে ৱেইট কৰি থাকক, ৱেইট কৰিছে যদি ৱেইট কৰি থাকক। চ' ভালে থাকক, আশা কৰোঁ সুস্থ থাকক, আনকো সুস্থ ৰাখক। নমস্কাৰ, বাই বাই বন্ধু বান্ধৱীসকল। পিছে এটা কথা ক'ব পাহৰি গ'লোঁ, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব, আৰু কিবা কমেণ্ট থাকিলে, ক'ব লগা থাকিলে কমেণ্ট কৰি জনাই দিব। চ' আশা কৰিছোঁ নেক্সট ভিডিঅ' এটা বনাই দিম। চ' কিবা কমেণ্ট আছে যদি জনাই দিব কমেণ্টত। বাই, টেক কেয়াৰ।